খৰতকীয়াকে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আমাৰ 26 খন পলিটেকনিক তেওঁলোক এইবিলাকত নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব জনজাতীয় আৱেষ্টনী সমূহত অনুসূচিত জনজাতিৰ লোক অনুসূচিত জাতিৰ লোক চাহ জনজাতি সম্প্ৰদায় বা আদিবাসী সম্প্ৰদায় আৰু নেপালী গ্ৰেজিয়াৰ তেওঁলোক ইমান দিনে সুৰক্ষিত আছিল আমাৰ চৰকাৰখনৰ যোৱা কেবিনেটত এটা সিদ্ধান্ত গ্ৰহণ কৰি আমি বিটিআৰৰ চাৰিখন জিলা কোকৰাঝাৰ চিৰাং বাস্কা আৰু ওদালগুৰি এই চাৰিখন জিলাত আমি নেপালী গ্ৰেজিয়াৰৰ ঠাইত এটা সংশোধনী আনি তাত সামগ্ৰিকভাৱে গোৰ্খা সম্প্ৰদায়ক সুৰক্ষিত শ্ৰেণী বা প্ৰটেক্টেড ক্লাছ হিচাপে আমি নটিফাই কৰিছোঁ বিচাৰোঁ যে যদিও অসমত ট্ৰাইবেল বেল্ট ব্লক আছে কিন্তু অসমৰ বহু জনজাতি অঞ্চল তাত কিন্তু ট্ৰাইবেল বেল্ট ব্লক নাই যেনে মাজুলী জিলাখনত ট্ৰাইবেল বেল্ট ব্লক নাই ঢকুৱাখানাৰ নৈপৰীয়া অঞ্চলত ট্ৰাইবেল বেল্ট ব্লক নাই ধেমাজিত ট্ৰাইবেল বেল্ট ব্লক নাই এতিয়া যিসমূহ অঞ্চলত ট্ৰাইবেল বেল্ট ব্লক নাই সি যিমানেই ক্ষুদ্ৰ নহওক বা যিমানেই ডাঙৰ নহওক এই অঞ্চলবিলাকতো নতুনকৈ বেল্ট ব্লক সৃষ্টি কৰাৰ প্ৰক্ৰিয়া এটা আৰম্ভ কৰিছে একেধৰণে এই খিলঞ্জীয়া জনগোষ্ঠী যিসকল টাই আহোম মৰাণ মটক চুতীয়া ইত্যাদি জনগোষ্ঠী অন্যান্য বেল্ট ব্লকত আছে আৰু তেওঁলোক প্ৰটেক্টেড ক্লাছ সেই বেল্ট ব্লকবিলাকত নোহোৱাৰ কাৰণে সমস্যাৰ সন্মুখীন হৈ আছে সেই বেল্ট ব্লকবিলাকতো শদিয়া ট্ৰাইবেল বেল্টৰ আৰ্হিত তাতো আমি সংশোধনী আনিবৰ কাৰণে অনাগত দিনবিলাকত আমি পদক্ষেপ গ্ৰহণ কৰিম এইখিনি আছিল খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত